নিউজ নার সেভেনৰ দৰ্শকসকলৰ বাবে এটা ব্ৰেকিং নিউজ। মদনপুৰ টোলগেটত উত্তপ্ত পৰিস্থিতি। নতুন লেচিয়া টোলগেটৰ দায়িত্ব লোৱাৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। একাংশ যুবকে ভাঙি ছিঙি লণ্ডভণ্ড কৰে মদনপুৰ টোলগেট, আনকি অগ্নিসংযোগ কৰিছে ক্ষোভিত যুৱকসকলে। বহিৰাজ্যৰ লেচিয়া টোলগেট লাভ কৰাৰ বাবে সৃষ্টি হয় এই সংঘাত। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে। News desk report, News Star 7.